অঁ নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙ্গলদৈ ৰাজচক্ৰ অন্তৰ্গত বাঁহজানী গাঁৱত আৰু বাঁহজানী গাঁৱৰ মাজেৰে পাৰ হৈ যোৱা নোৱা নৈৰ যি বাঢ়নি পানী এই বাঢ়নি পানীয়ে কাল ৰূপ লৈছে আৰু দেখুৱাইছোঁ ফেনে ফুটকাৰে বাঢ়ি অহা এই নদীটোৱে কিন্তু বিভিন্ন অঞ্চল প্লাৱিত কৰি পেলাইছে বিশেষকৈ ক'ব লাগিব যে উন্মুক্ত অৱস্থাত থকা এই বাঁহজানী গাঁওখনত প্ৰায় বানত প্লাৱিত হয় কিন্তু এই গাঁওখনত মাজেৰে পাৰ হৈ যোৱা এই নদীটোৰ কাষত কিন্তু কোনো ধৰণৰ মথাউৰি আজিলৈকে নিৰ্মাণ কৰা নহ'ল ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃহৎ বৃহৎ মথাউৰি নিৰ্মাণ কৰা হ'ল জলসম্পদ বিভাগৰ ফালৰ পৰা কিন্তু এই গাঁওখনত কোনো ধৰণৰ মথাউৰি নিৰ্মাণ নকৰাৰ ফলত প্ৰতি বছৰে বানত প্লাৱিত হ'ব লগা হৈছে সামান্য এটি আচলতে বান দি গাঁৱৰ ৰাইজে বান্ধ দি ৰক্ষা কৰিছে গাঁওখনক তথাপিও কিন্তু জলসম্পদ বিভাগৰ কোনো ধৰণৰ কাণখাৰ নাই কোনো ধৰণৰ গুৰুত্ব নাই আমি কথাবলৈ চেষ্টা কৰিম গাঁৱৰ লোকসকল আছে উন্মুক্ত খোলা নদীৰ পানী বহাৰ লগে লগে গাঁৱত সোমাই যায় সোমাই যায় মথাউৰি কিন্তু অৱস্থা নাই মথাউৰি নাই তাৰমানে যোৱাবেলিকত মানে দুহেজাৰ ষোল্ল দুহেজাৰ বাইছৰ ষোল্ল ষোল্ল মেট বানপানী উঠিলে এতিয়াও এই অঞ্চল গোটেই বৰি গৈছে আমাৰ সকলোৰে খেতি পথাৰ হেৰি কঠীয়া বা বহুত বিভিন্ন ৰকমৰ মানে এই ফল মূল বা বিভিন্ন ঘৰ দুৱাৰৰ পানী সোমাইছে এইবাৰ সেই অৱস্থাই হৈছে কিন্তু এইটোৰ অৱ মানে ডিপাৰ্টমেণ্টৰ কোনো ব্যৱস্থা কৰা নাই তাৰমানে যিটো ব্যৱস্থা কৰিব লাগিছিল আমাৰ গাঁৱৰ মানে এজন ব্যক্তিয়ে বা আমি কোৱাৰ ফলত তাৰমানে এইটো এটা সৰু এটা আলি নিচিনা বন্ধা হৈছে তাৰ পৰিৱৰ্তে বেলেগ ব্যৱস্থা কৰা হোৱা নাই ইয়াতে আমাৰ এইফালে পিছফালৰ পৰা বহুত গাঁও মানে প্লাৱিত হৈছে বহুত জৰাজীৰ্ণ অৱস্থা হৈছে কিন্তু আমাৰ মানে ক্ষতি মথাউৰি নোহোৱাৰ কাৰণে মূল বিশেষকৈ মথাউৰি নোহোৱাৰ কাৰণে ইয়াত বাহানী গাঁও এতিয়া কি কি গাঁৱৰ মাজেৰে পাহৰি ইফালে বহুত আছে কাছুমাৰী বৰঙবাৰী ৰামহৰি যাবতিকুছি বৰ এইফালে কি বুলি কয় মল দে চপাই এই এই অঞ্চলটো এই অঞ্চলটো যে কাষত কোনো মথাউৰি নাই নাই উত্তৰে বৰষুণ বেছি হ'ব তেতিয়া অনিবাৰ্য নদীত পানী ক্ষতি হৈ আহে বাঢ়ি পানী আহে তাৰ ফলতে এই অৱস্থাটো হৈ যায় পুনৰ দেখুৱাইছো এই ধৰণে আচলতে ফেনে ফুটোকাৰে বাঢ়িছে নদীৰ পানী কিন্তু কৈছোঁৱেই যে অসমৰ বিভিন্ন প্ৰান্তত জলসম্পদ বিভাগে মথাউৰি নিৰ্মাণ কৰি আহিছে কিন্তু এই অঞ্চলত কিন্তু আজিলৈকে মথাউৰি এটা নিৰ্মাণ কৰা নহ'ল যাৰ কাৰণে প্ৰতি বছৰে আচলতে বানত প্লাৱিত হ'ব লগা হয় গাঁৱৰ লোকসকল আমি আৰু গাঁৱৰ লোক আছে কথাটো চেষ্টা কৰিম তেওঁলোকক কি দাবী জনাব কি দাবী জনাব যিহেতু মথাউৰি নাই আপোনালোকৰ হয় আমাৰ এতিয়া বৰ্তমান আমি যিহেতুকে বানপানী প্ৰতিবছৰে আমি জোৰলা হৈ আছোঁ কিন্তু বৰ্তমানে এই মঠাৰ যিটো আমি থিয় হৈ আছোঁ এইটো সাধাৰণ ৰাইজে মানে সাধাৰণভাৱে দিয়াৰ কাৰণে আমি কিবা ৰক্ষাৰ কাৰণে আমি দিছিলোঁ কিন্তু আজি ভাঙি যোৱাৰ ফলত আজি আমাৰ মানে এই গাঁওখন মানে জল জপু হৈছে আৰু গাঁওখন লগতে আমাৰ মথা দিব লাগে অঁ হয় বৰ্তমান আমাৰ এতিয়া মঠাৰি বিশেষ প্ৰয়োজন মথাউৰিলৈ আমি এতিয়া ৰক্ষা পাম বুলি আমি আশা কৰোঁ মথা লাগে হয় লাগে আমার মতো লাগে আমি আপনা লোকর নিউজৰ জৰিয়তে আমি আমাৰ যেহেতু বৰ্তমানৰ মুখ্যমন্ত্রী মাননীয় শ্রীযুত হিমন্ত বিশ্ব শর্মা আমি বিশেষ অনুরোধ জানাইছো আর বিশেষ আপনার নিউজ সকলে ইয়াতে কে আমার যে এইখানে সহায় সহযোগিতা করেছে আমি বহুত বহুত ধন্যবাদ জানাইছো পুনৰ দেখুৱাইছোঁ এয়া আচলতে নোৱা নৈ বাঁহৰনি পানী প্ৰতি বছৰে এই ধৰণে বাঁহনি পানীৰ ফলত বানত প্লাৱিত হ'ব লগা হৈছে ন ন অঞ্চল তথাপিও কিন্তু জলসম্পদ বিভাগে এই মথাৰটো নিৰ্মাণ কৰাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই যিয়ে কিন্তু জীয়াটো ভোগাব লগা হৈছে বৃহত্তৰ অঞ্চল আৰু কৈছোঁৱেই ৰাইজৰ ৰাইজে প্ৰতি প্ৰতিবাৰে দাবী জনাই আহিছে যে ইয়াতে মঠাৰো নিৰ্মাণ কৰিব লাগে কিন্তু এতিয়ালৈকে মঠাৰ নিৰ্মাণ নকৰাৰ ফলত এই ধৰণৰ জীয়াটো ভুগিব লগা হৈছে গাঁৱৰ লোকসকলে